another recipe blogger apnarku swagatam welcome to chai and cha blogs aji babila ta simple akor bhaji eta recipe share koru etu lai akor butter season jehetu sobe lai hak khai so babilu etu bhaja tu ke apnar logot share koru to boil khai beshi bhal lage chicken ba manu pork june khai tanike bhal lage but yate jehetu ase yate eta ভাজিকে কৈ দিওঁ বেছি একো ইনগ্ৰিডিয়েণ্ট দিয়া নাই অকল এয়া পিঁয়াজ তেল অকণমান আৰু নিমখ হালধি চাই থাককচোন আমাৰ চেনেলটো নতুন আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক এটা কৰি দিব যদি ভিডিঅ'বোৰ চাই ভাল পায় আৰু আমি চিম্পল চিম্পল সৰু সৰু ৰেচিপিবোৰ এতিয়া শ্বেয়াৰ কৰি আছোঁ চ' আশা কৰোঁ আপোনালোকে ভাল পায় আমাৰ চেনেলটো আৰু বহুত ডেন্স ভিডিঅ'জ আৰু ৰেচিপি ভিডিঅ'জো আগলৈকে আহি আছে তুমি দেখিছে কমি গৈ যোৱাৰ পিছত মই ইয়াতে নিমখ অকণমান সোৱাদ অনুসৰি আৰু হালধি দি দিছোঁ আপোনালোকৰ ওচৰত যদি মাছ থাকে মাছৰ এনেকৈ মাছ এপিচো ভাঙি দিলে ভাল লাগিব মাছৰ সোৱাদটো বেছি ভাল লাগে চ' এয়া এৰাউণ্ড 10 মিনিটছৰ পিছত মোৰ এয়া শাক ফ্ৰাই হৈ গ'ল চ' ৰেচিপিটো যদি ভাল পালে প্লিজ লাইক আৰু শ্বেয়াৰ কমেণ্ট কৰিব